कुछ बातें यूं ही खुद के साथ ही रहना चाहिए, कुछ पल यूं ही भीड़ों से निकलकर अकेले ही बिताना चाहिए। हम यूं ही नहीं खुदी को खुद से मिलाते हैं, कुछ तो तरीका होगा जो हम नहीं जानते। মুখখন দেখাব লাগিব ন, ৰব ভালকে ৰে। ঐ ঐ আমাৰ বাইদে সকল আহি গৈছে, চিত্ৰ লেখা বাইদে কি এখন বোলে আমাৰ জ্যোতিকা বাইদে। Hello, আমি গৈ আছো কাজিৰঙা ন্যাশনেল পাৰ্ক। বহুত ভাল লাগি আছে যাবলৈ, এক্সাইটেড। উই আৰ ভেৰি এক্সাইটেড। আমি ঠাণ্ডা গৈ আছো, নাই ঠাণ্ডা নাই, ঠাণ্ডা নাই, মানে এক্সাইটেড ঠাণ্ডা নেকি আছো। আমি বস্তু উঠাই দিয়া কলেজলৈ গৈ আছো, কলেজত বাকীখিনি উঠাই পেলাই আমি যাম আৰু। কোনডোলা পা ফটো আমাক কেনেকুৱা এক্সাইটমেণ্ট নাই ধেই, নাই দেখা নাই, দেখা নাই তোমাৰ মুখত দেখা নাই, বহুত এক্সাইটেড। প্ৰস্থান কৰিছো, এই অলপ পিছতে আমি কলেজৰ পৰা যাম। আৰু এয়া আমি মাল চাল লৈ আহিছো, মাল চাব পাৰে। কি মাল এইটো? পিছৰখন পালে সি হা এ নাই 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 এনেকৈ চোৱা, পিছৰ গাড়ীখন বগা গাড়ীখন, বগা গাড়ীখন দামী দিয়া সেইখন বহু দিন। প্ৰাঞ্জিত হয়নে? সেইখন গাড়ী এটা মানুহ ইয়াত আছিলে নহয়, তোমাৰ কাৰণে চিট নাই নহয় ইয়াত। ৰাতিকে ধৰিলে মানে আজি অঁ অঁ কি চাব লাগিব নেকি? উত্তৰ দিব গৰ খুজিবি নেকি? মাত কৰা
গৰ খুজিবে নেকি নিশ্চয় নিশ্চয় ঐ তোমাৰ এখন কিন্তু বাঘে আহি টানি লৈ যাব সঁচাকে ৰঙা পিন্ধি যাওঁ মানে আমি আমি সবৰকে লাষ্টত যাওঁ লাষ্টত আহিম মানে অঁ ঠিকে আছে চে হাই উৎপল ডেকা ইউটিউব ভিডিঅ' বনাই আছে কাইলৈ পাই যাব আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ জ্যোতিকা মান নোহোৱা হৈ গ'ল ক'ত পঢ়ো অ' মজা লাগিছে ন I'm on Oasis. Now, cause I don't wanna slow this down. My heart is screaming out your name. I'm wasted on you. Hey, Pandit Koka, Pandit Koka, what's Kazi? Utpal Koka, Kazi Yongan Pandit Koka. I go to the man, Kazi Yongan Koka. I said, Yaki Koka, Sinku Koka. No, no, I go to the man, I'm gonna be like Belang Taken all. কিয় ইমান উৎপাত কি হয় और ये रहे कुछ काजीरंगा के कुछ अनोखे जानवर देवी और सज्जनों अपना मास्क पहन ले क्योंकि आपको पता ही है क्या है और ये देखिए हमारी इंस्पिरेशन मास्क पहनने की 24 घंटे इनके मुंह में मास्क रहती है सोते वक्त भी मास्क अगर कोई पहन सकता है तो वह सी ए मोहतरमा और इधर देखिए हमारे हमारे लीडर साहब हेलो लीडर साहब और हमारी शेरनी ग्रुप की शेरनी शेर दिखेगी नहीं दिखेगा अच्छा और ये रहा हमारा गोलू मोनू सा प्यारा सा दोस्त ओके मिसाल के उठिब पाने চব চাই হৈ গ'ল চ' মই আহিলোঁ বেলেগ এঠাইলৈ অকলে নাজানো অকলে গৈ আছোঁ ক'ৰ পায়গৈ এইফালে গৈ আছোঁ আৰু ওপৰলৈকে বাকী বেছি ভিডিঅ' কৰা নহ'ল কাৰণ মোৰ মোবাইলত চাৰ্জ নাই আৰু মোবাইলতে যিহেতু কৰিব লগা হৈছে গতিকে আৰু বেলেগ যিখিনি পাৰোঁ সেইখিনিকে মই এডিট কৰি দেখাই দিম আপোনালোকক চ' কিয় পালোহি ওপৰত